ঘৰখনত ইমানগাল মানুহ থাকিও একোডাল হোৱা নাই। এই ল'ৰাটো পৰি মেলি এতিয়া গৰুৱে খুন্দিয়ে দুখ পাই লৈছে, এতিয়া স্কুল যাব পায় নে নোৱাৰে। ল'ৰাটো গৰু এল দিবলৈ যাবলৈ দিবই নালাগিছিল পায়, সঁচাকৈ ডক্টৰৰ ওচৰলৈকে লৈ যাওঁ নেকি। অ' শুন, কি কৈছা, তুমি ভাল পাইছানে? অঁ, এনেই বহি আছোঁ মই। কি আচৰিত, মায়ে আজি মোক শুন বুলি মাতিলে যে, বেলেগ মৰম আৰু। মই এতিয়া ভৰিটো বিষাইছে বুলি ক'ম, এতিয়া কি বুলি ক'ম, এতিয়া মোৰ স্কুলে যাবলৈ মন নাই, টিউশ্যনটো যোৱা নহ'লেই। ভৰি টিউশ্যন অকণ ভাল পাইছোঁ, এতিয়া দেউতাই আজি মাছ চাবলৈ কৈছিলে, চাওঁগৈ নেকি কি জানো, মায়ে আকৌ গালি পাৰিব নহয়, এই যাওঁ। তাৰপিছত দেউতাই কৈছে বুলি ক'ম, তাৰপিছতে দেউতাক মাক কৈ দিম যে আৰু এই মাছ চাবলৈ যাওঁতে ভৰি দুখ পালোঁ, অলপ এক্সাৰচাইজে কৰি লওঁ নেকি। আৰু নকৰোঁ আৰু দেই, ভৰিয়ে বিষালে, আৰু বেছিকৈহে বিষাব, যাওঁ মাছকে চাই থাকোঁগৈ। যা বিষ্ণু যা, মায়ে নাথাকোঁতে পোলাই ৰখবা, নহ'লে মায়ে আহি আকৌ নিবহি। ৱাই, ল'ৰাটো কেনেকৈ লাগো, মধুনীয়ে অলপ আগত চিঞৰোতে উ বুলি ক'লে, তাৰপিছত এতিয়া মাত চাত নাই, ইয়াতো নাই, এইবিলাকৰ ঘৰতো বিচাৰি ফুৰিছোঁ গোটেইখন। অ বিষ্ণু, বিষ্ণু, অ বিষ্ণু, ৱাই, গোটেইখন মাতি ফুৰিছোঁ, নাই কেনেকৈ ল'ৰাটো, আচৰিত। মায়ে চাগে গোটেইখন চিঞৰি ফুৰিছে, এইপিনেদিয়ে যাওঁ আৰু মাছকেইটাকে লৈ আনোগে, পলিথিনটা ইয়াৰ পৰাই লৈ লওঁ, মাছখিনি ভৰাই আনিব লাগিব নহয়। হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে আজিৰ খণ্ডটো কেনেকুৱা পালে আমাক কমেণ্টত জনাব, আৰু আপোনালোকে পিছৰ খণ্ডটো চাবলৈ নাপাহৰিব। মইনো মাছ ধৰিবলৈ যাওঁতে কি হ'ল, মোক দেউতাই গালি পাৰিলে, সেইবিলাক চাবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই। আজিলৈ আহিছোঁ আমি, ধন্যবাদ।